অ্যাপয়েন্টমেন্টটো খালি এইবাৰ তাৰমানে এটা নিয়ম কৰিছে কি আমি APSC থ্ৰুদি আমাৰ এপইণ্টমেণ্টটো হ'ব এইবোৰ তাৰমানে আমি নিজে পৰীক্ষা পাতি নকৰোঁ আমি ইতিমধ্যে APSCক আমি তেওঁলোকৰ মানে হেৰি পাতাখিনি দি দিছোঁ আৰু APSCয়ে নটিচ ওলাব আৰু আমাৰ এপইণ্টমেণ্টটো হ'ব মিনিমাম আপোনাৰ 2000টো হ'বই আমাৰ ইঞ্জিনিয়াৰৰ এপইণ্টমেণ্টটো হ'ব সেইখিনিও আমাৰ APSC থ্ৰুদি হ'ব আৰু যে আমাৰ থ্ৰুদি এতিয়া একো নহয় দুটা হ'ব গেট 3 গেট 4 হ'ব তাৰপৰা আমাৰ মানে ইঞ্জিনিয়াৰ